আজি মই দেখুৱাম এছ বি আই মিউচুৱেল ফাণ্ডৰ ফলিয়' নম্বৰ কেনেধৰণে ডি লিংক কৰিব পাৰিবা চোৱা যদি এছ বি আই মিউচুৱেল ফাণ্ডত পইচা ইনভেষ্ট কৰিছা ইনভেষ্ট কৰাৰ আগতে অ' টি এম ৰেজিষ্টাৰ কৰিছিলা প্রত্যেক মাহতে বেংকৰ পৰা অট'মেটিক পইচা কাটি যায় মিউচুৱেল ফাণ্ড বিক্ৰী কৰি লৈছা তাৰপিছতো পইচা কাটি আছে সেই ডেইটতে চোৱা মই ক'বলৈ বিচাৰোঁ যেতিয়ালৈকে ডি লিংক নকৰিবা ফলিঅ' নম্বৰ ডিএেক্টিভেট নকৰিবা তেতিয়ালৈকে পইচা কাটিয়েই থাকিব সেইকাৰণে আজিৰ ভিডিঅ'টো শেষলৈ চাই যোৱা দেখুৱাম যে কেনেধৰণে ডি লিংক কৰিবা ৰিমুভ কৰিবা ফলিঅ' নম্বৰ যদি ডি লিংক কৰি লোৱা আৰু পইচা নাকাটে নিজৰ বেংকৰ পৰা তাৰ আগতে ক'বলৈ বিচাৰোঁ যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া আৰু যদি আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া এতিয়া কি কৰিব লাগিব চবৰ আগতে এছ বি আই এম এফ ডট কম যোনটো ৱেবছাইট হয় ৱেবছাইটটো অ'পেন কৰিব লাগিব মই অ'পেন কৰি ৰাখিছোঁ এই ৱেবছাইটৰ যোনটো ইউ আৰ এল হয় ইউ আৰ এলটো এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আছে ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকত ক্লিক কৰাৰ পিছত এই ৱেবছাইটেই খুলি আহিব এই ৱেবছাইট খোলাৰ পিছত চবৰ আগতে লগ ইন কৰিব লাগিব ইয়াতে লগ ইন অপশ্যনত ক্লিক কৰি চ' ইয়াতে মই লগ ইন অপশ্যনত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত এনেধৰণে পেজখন খুলি আহি গৈছে এই বক্সতে নিজৰ ইউজাৰ আইডিটো এণ্টাৰ কৰিব লাগিব লগ ইন ইউজাৰ আইডি মই মোৰ ইউজাৰ আইডি এণ্টাৰ কৰি আছোঁ তাৰপিছত পাছৱৰ্ড বক্সত পাছৱৰ্ডটো এণ্টাৰ কৰিব লাগিব আৰু যদি পাছৱৰ্ড নাজানা অ' টি পিৰে লগ ইন কৰিব পাৰিবা মই ইয়াতে অ' টি পিৰে লগ ইন কৰিম সেইকাৰণে অ' টি পি অপশ্যনেই চইচ কৰিম ইয়াতে চব মোক দেখুৱাই আছে এইটো মোৰ ইমেইল আইডি হয় এইটো মোৰ মোবাইল নম্বৰ হয় ইমেইল আইডি আৰু মোবাইল নম্বৰত এটা অ' টি পি পঠোৱা হৈছে অ' টি পিটো এণ্টাৰ কৰাৰ বাবে মই অ'কে প্ৰেছ কৰি দিম এই বক্সতে অ' টি পিটো এণ্টাৰ কৰিম অ' টি পি এণ্টাৰ কৰাৰ পিছত মই লগ ইন অপশ্যন আছে লগ ইন অপশ্যনত ক্লিক কৰিম ইয়াতে টু ফেক্ট অথেণ্টিকেশ্যনৰ বাবে কৈ আছে পেন নম্বৰ ইণ্টাৰ কৰাৰ বাবে কৈ আছে মই যোনখন পেন কাৰ্ডেৰে ইনভেষ্ট কৰিছিলোঁ সেইখন পেন কাৰ্ড নম্বৰ এই বক্সতে এণ্টাৰ কৰিম তাৰপিছত ছাবমিট অপশ্যন আছে ছাবমিট অপশ্যনত ক্লিক কৰিম ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চব মই লগ ইন হৈ গৈছোঁ আৰু মোৰ এক টকাও ইনভেষ্ট কৰা নাই কিয়নো মই চব পইচা ৰিডিম কৰি লৈছোঁ এতিয়া ইয়াতে দেখিব আছা পলিঅ' নম্বৰটো আছে এই পলিঅ' নম্বৰটো যদি মই ডিএক্টিভেট নকৰোঁ তেতিয়াহ'লে যোনটো ডেটত ইনভেষ্ট কৰাৰ বাবে মই ফলিঅ' নম্বৰ জেনেৰেট কৰিছিলোঁ বা ফাউণ্ড ৰেজিষ্টাৰ কৰিছিলোঁ সেইটো ডেটত পইচা আকৌ কাটি যাব সেইকাৰণে মই কি কৰিম ইয়াতে মেনেজ একাউণ্ট অপশ্যন আছে মেনেজ একাউণ্ট অপশ্যনত ক্লিক কৰিম আজিৰ সময়ত অপশ্যনটো এই জগাতে আছিলে হ'ব পাৰে আগলৈ জেগাটো সলনি হ'ব বিচাৰি ল'বা তাৰপিছত ইয়াতে চোৱা ৰিমোভ ফলিঅ' এটা অপশ্যন আছে ৰিমোভ ফলিঅ' অপশ্যনৰ ছাইডতে ইয়াতে চোৱা ক্লিক হেয়াৰ এটা অপশ্যন আছে এই অপশ্যনত ক্লিক কৰিব লাগিব মই ক্লিক কৰিছোঁ আৰু ক্লিক কৰাৰ পিছত ইয়াতে মোৰ নামটো দেখুৱাই আছে পলিঅ' নম্বৰটো ইয়াতে দেখুৱাই আছে মোবাইল নম্বৰটো ইয়াতে দেখুৱাই আছে আৰু ইমেইল আইডিটো ইয়াতে দেখুৱাই আছে চ' ইয়াতে এটাই পলিঅ' নম্বৰ দেখি পাই আছা যদি এটাৰ পৰা অধিক পলিঅ' নম্বৰ ৰেজিষ্টাৰ কৰি ৰাখিছা তেতিয়াহ'লে ইয়াতে চব দেখিবলৈ পাবা যোনটো পলিঅ' নম্বৰ ডি লিংক কৰিবলৈ বিচৰা সেইটো পলিঅ' নম্বৰৰ ছাইডটোতে ইয়াতে দেখিবলৈ পাবা চেক বক্স চেক বক্সত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ইয়াতে চোৱা ডি লিংক এটা অপশ্যন আছে ডি লিংক অপশ্যনত ক্লিক কৰিব লাগিব ডিলিংক অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা এখন পপ আপ আহি গৈছে আৰ ইউ চিয়'ৰ ইউ ৱান টু ডিলিংক কি মই সঁচাই ডিলিট কৰিবলৈ বিচাৰি আছোঁ নেকি ডিলিংক কৰিবলৈ বিচাৰি বিচাৰি আছোঁ নেকি মই কি কৰিম ইয়াতে য়েছ অপশ্যন আছে য়েছ অপশ্যনত ক্লিক কৰিম ইয়াতে চোৱা ফলিঅ' হেজ বিন ডিলিংক অ'কে প্ৰেছ কৰিম ঠিক আছে এতিয়া ইয়াতে চোৱা কোনো ধৰণৰ ফলিঅ' নম্বৰ নেদেখাই আছে কিয়নো মই ডিলিংক কৰি লৈছোঁ মই কি কৰিম ইয়াতে বেগ প্ৰেছ কৰিম আৰু পলিঅ' নম্বৰটো ডেছ ব'ৰ্ডত আহে নাই মই চেক কৰিম এবাৰ ঠিক আছে আৰু পলিঅ' নম্বৰ যদি আহেও ডেছবৰ্ডত তেতিয়াহ'লে কোনো ধৰণৰ অসুবিধা নাই কিয়নো এতিয়াৰ পৰা পইচা আৰু নাকাটে ঠিক আছে মই লগত ক্লিক কৰি দিছোঁ ইয়াতে ডেছবোৰ্ড খুলি আহি গৈছে মই কি কৰিম ইয়াতে মাই পৰ্টফলিঅ' অপশ্যন আছে মাই পৰ্টফলিঅ' অপশ্যনত ক্লিক কৰিম মাই পৰ্টফলিঅ' অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে কি দেখুৱাব এতিয়া ইয়াতে চোৱা পলিঅ' নম্বৰটো নাইকিয়া হৈ গৈছে চবৰ আগতে ইয়াতে দেখি পাইছিলা ফলিঅ' নম্বৰটো আছিলে কিন্তু এতিয়া চ ইয়াতে নাইকিয়া হৈ গৈছে তেতিয়াহ'লে এনেধৰণে ডি লিংক কৰিব পাৰিবা নিজৰ ফলিঅ' নম্বৰ যদি এবাৰ ডি লিংক কৰি লোৱা কেতিয়াও আৰু বেংকৰ পৰা পইচা নাকাটে আজিলৈকে ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিবা এনেধৰণৰ ভিডিঅ'টো যদি আৰু দেখিবলৈ হয় আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰি দিবা বাই বাই